নমস্কাৰ প্ৰিয় দৰ্শক, দি প্ৰাইমছলৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ আলোচনাৰ শিৰোনাম 2024ৰ ছেমিফাইনেলৰ তাৰিখ ঘোষণা কৰা হ'ল। আজি ছেমিফাইনেলৰ তাৰিখ ঘোষণা কৰা হ'ল। আন এখন ছেমিফাইনেলৰো তাৰিখ আগতেই ঘোষণা কৰা হৈছে, সেইখন হৈছে আই চি চি ৱৰ্ল্ড কাপ। কিন্তু আমি আই চি চি ৱৰ্ল্ড কাপৰ কথা পতনে আমি পাতিছোঁ পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ কথা। নৱেম্বৰৰ 7 তাৰিখৰ পৰা নৱেম্বৰৰ 30 তাৰিখলৈকে বিভিন্ন ফেজত, মূলতঃ দুটা ফেজত, কোনোবা কোনোবা ৰাজ্যত এটা ফেজত, কোনোবা এখন ৰাজ্যত দুটা ফেজত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। ৰাজ্যকেইখন হৈছে আমাৰ চুবুৰীয়া মিজোৰাম, মধ্যপ্ৰদেশ, ৰাজস্থান, তেলেংগানা আৰু ছত্তীশগড়। এতিয়া প্ৰশ্ন হয়, এই নিৰ্বাচন কেই পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ যি ফলাফল ওলাব ডিচেম্বৰৰ 3 তাৰিখে, এই ফলাফলে 2024ৰ সাধাৰণ নিৰ্বাচনৰ ফলাফলৰ প্ৰতিফলন ঘটাব নেকি, এই প্ৰশ্ন। আৰু যদি দুটা সকলোতকৈ ভাৰতবৰ্ষৰ দুটা ডাঙৰ দল, ভাৰতীয় জনতা পাৰ্টীৰ শাসক দল কেন্দ্ৰত শাসন চলাই আছে, আৰু মধ্যপ্ৰদেশত তেওঁলোকৰ শাসন, যি মধ্যপ্ৰদেশত নিৰ্বাচন অনুষ্ঠিত হ'ব, বাকী আন 4খন ৰাজ্যত কিন্তু বিজেপিৰ শাসন নাই, আমি যদি এই দুটা দলৰ, বিজেপিৰ হিন্দুত্বৰ ৰাজনীতি বনাম কংগ্ৰেছৰ বা বিৰোধীৰ অ' বি চিৰ ৰাজনীতিৰ সৈতে তুলনা কৰোঁ, গোটেই প্ৰক্ৰিয়াটো কেনেদৰে আগবাঢ়িব, সেই আলোচনা আজিৰ মঞ্চত আমাৰ সৈতে সংযুক্ত হৈ আছে বিজেপিৰ মুখপাত্ৰ ঋতুবৰণ শৰ্মা, আপৰ মুখপাত্ৰ সুশান্ত কুমাৰ নাথ, কিছু সময়ৰ পিছত সংযুক্ত হ'ব কংগ্ৰেছৰ মুখপাত্ৰ বিদিশা নেওগ, জ্যেষ্ঠ সাংবাদিক ভূপেন ভট্টাচাৰ্যও আমাৰ সৈতে সংযুক্ত হৈ আছে, আৰু ৰাজনৈতিক বিশ্লেষক ছাইদুল ইছলামো সংযুক্ত হৈ আছে। মই আৰম্ভ কৰিম সচৰাচৰ আমি বিজেপিৰ মুখপাত্ৰজনৰ সকলোৰে মন্তব্য লোৱাৰ পিছত তেওঁৰ প্ৰত্যুত্তৰ লওঁ, কিন্তু আজি তেওঁৰ পৰাই আৰম্ভ কৰিছোঁ। নিৰ্বাচনৰ তাৰিখ ঘোষণা হ'ল, ঋতুবৰণ শৰ্মা কেনেদৰে প্ৰস্তুতি চলাইছে, বা যি কাষ্ট চেঞ্চাছৰ কথা বাৰম্বাৰ কংগ্ৰেছে কৈ থকা পৰিলক্ষিত হৈছে, ৰাহুল গান্ধীয়ে কৈ থকা পৰিলক্ষিত হৈছে, এই যি নিৰ্বাচন পাঁচ ৰাজ্যৰ নিৰ্বাচন, এই নিৰ্বাচন মন্দিৰ বনাম মণ্ডল হ'ব নেকি? চাওক, এইটো অৱধাৰিত যে লোকসভাৰ প্ৰাক মুহূৰ্তত যিকোনো ৰাজ্যত হ'বলগীয়া নিৰ্বাচনে আগন্তুক লোকসভাৰ নিৰ্বাচন বা লোকসভাৰ ফলাফল কেনেকুৱা হ'ব তাৰ এটা ইংগিত বহন কৰে। আৰু যিহেতু খুব কম ব্যৱধানত দুয়োটা নিৰ্বাচন হ'বলৈ গৈ আছে, আৰু নিশ্চিতভাৱে কিবিলাক এজেণ্ডা থাকিব, কিবিলাক কাৰক থাকিব, কিবিলাক কথা থাকিব য'ত ৰাইজে শাসনাধিষ্ঠ দলটোক হয় ভোট দিব, নহ'লে তেওঁলোকে বিৰোধীক ভোট দি পেলাই শাসনৰ এটা ভোট দিবলৈ আপোনালোকৰ দুটা কাৰক। এতিয়া কথা হ'ল, মই সেইকাৰণে কাৰকটো আগে উলিয়াইছোঁ, কাৰণ আপুনি নিজে দুটা কাৰক দাঙি ধৰিছিল আৰম্ভণি, যে মণ্ডল ৰাজনীতি আকৌ আৰম্ভ হ'ব নেকি, বা ৰিজাৰ্ভেশ্যনৰ ৰাজনীতি আকৌ আৰম্ভ হ'ব নেকি, অ' বি চিৰ কথাটো আপুনি কাঢ়ি আনিছিল। মই এইকাৰণেই কাৰকৰ কথা উলিয়াইছোঁ যে নিশ্চিতভাৱে কাৰক থাকিব, আৰু যিহেতু এটা কথা আপুনি মন কৰিব, মই যোৱা প্ৰায় 9.5 বছৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন NDA চৰকাৰৰ, আপুনি যদি 2014ৰ পৰা সম্পূৰ্ণ কাৰ্যকমনিকা বা যিমানবোৰ আঁচনি হওক বা যিমানবিলাক ঐতিহাসিক সিদ্ধান্ত, সুদূৰপ্ৰসাৰী সিদ্ধান্ত, সেই সিদ্ধান্তবিলাকৰ যদি আপোনালোকে অলপমান বিশ্লেষণ কৰি দেখিব, যে আমি প্ৰত্যেকটো কথাতে আমি ৰাজনীতিত ঊৰ্ধত গৈ দেশৰ স্বাৰ্থক অগ্ৰাধিকাৰ দি পেলাই আমি সিদ্ধান্তবোৰ গ্ৰহণ কৰিছোঁ। লগত এই 9 বছৰৰ ভিতৰত যোৱা 4-5 বছৰ কিন্তু আমি কোভিডৰ দৰে মহামাৰীও দেখিছোঁ, বহু সময়ত যুদ্ধ বিভীষিকাও আমাৰ সন্মুখত উপস্থাপন হৈছে। এই গোটেইবিলাক কথা মই এইকাৰণেই কৈছোঁ যে আল্টিমেটলি এই গোটেই সময়ছোৱাত যেতিয়া কোনোবা এখন দেশৰ ওপৰত, কোনোবা এটা চৰকাৰৰ ওপৰত যেতিয়া কিছুমান প্ৰত্যাহ্বান আহে, সেই প্ৰত্যাহ্বান চৰকাৰখনে কেনেকৈ গ্ৰহণ কৰে, কেনেকৈ আগুৱাই লৈ যায়, গতিকে 2014ত আমি পোৱা এটা ভগ্নপ্ৰায় অৰ্থনীতি, দুৰ্নীতি, ভ্ৰষ্টাচাৰ, কেলেংকাৰীৰে নিম্বজিত এখন ভাৰতবৰ্ষক আমি যিধৰণে সজাই পৰাই লৈ এই দুটা 9 বছৰত, 9.5 বছৰত আমি বিশ্বৰ 1ম অৰ্থনৈতিকৰ পৰা গৈ পেলাই ভাৰতবৰ্ষ আজি বিশ্বৰ 4থখন বৃহৎ অৰ্থনীতি। কোভিড কালচোৱাত গোটেই বিশ্বই ত্ৰাহিমুদন মধুসূদন দেখাৰ সময়ত ভাৰতে সম্পূৰ্ণ কোভিড ব্যৱস্থাপনাৰে, মই এই কথাবিলাক এইকাৰণে কৈছোঁ যে ৰাইজে এইবাৰ ডিফেন্সিভ খেলিছে, ৰাইজে এইবাৰ নিৰ্বাচন দিওঁতে এই কথাবিলাক কিন্তু ৰাইজে উপলব্ধি কৰিব, তেওঁলোকে এটা তুলনামূলক বিশ্লেষণ ইতিমধ্যে কৰিছে। আৰু মই পুনৰ দোহাৰিম যে ইয়াত কাষ্টৰ কথা যিমানেই নুলিয়াওক, আজি যি কংগ্ৰেছ বা যি এতিয়া আমাৰ বিৰোধী ইণ্ডিয়া এলায়েন্সৰ যিবিলাক ঘটক, তাৰে বিহাৰৰ যিটো ঘটক RJD আৰু আমাৰ নীতিশ কুমাৰৰ দল, তেওঁলোকে JDU আজি কংগ্ৰেছে সমৰ্থন কৰিছে, কিন্তু 31 চনৰ পিছত হোৱা কোনো কাষ্ট, যি সময়ত কংগ্ৰেছ চৰকাৰে য'ত আজি কাষ্ট 1931 চনৰ য'ত পোষকতা কৰিছে, তেওঁলোকে আজি কিন্তু যোৱা ইমান বছৰ মনে মনে থাকিল যেতিয়া তেওঁলোক শাসনত অধিষ্ঠিত হৈ আছিল। গতিকে কেৱল আৰু কেৱল উন্নয়ন, আৰু যোৱা 9টা বছৰত যি এক বৈপ্লৱিক মানে উন্নয়নৰ যিটো পৰিকাঠামো আৰু ৰাইজৰ যিটো তফাতটো দেখা পাইছে, যি ভাৰতবৰ্ষক বিশ্বই এটা সময়ত,
কথাটা কৈছো যে আমাৰ আমাক লৈ মানুহৰ দৃষ্টিভংগী কেনেকুৱা আছিল, আজি গোটেই বিশ্ব স্বীকাৰ কৰিছে যে ভাৰতকে নহয় গোটেই বিশ্বক যদি কোনোবা এজন নেতাই নেতৃত্ব দিব লগা হয় এজন কেৱল আৰু কেৱল নৰেন্দ্ৰ মোদী হ'ব, আৰু ভাৰতবৰ্ষখনক যদি আমি ভবা ধৰণে যদি বিশ্বৰ উন্নত দেশ হিসাবে যদি সোনকালে পাব লগা হয় তেতিয়া কেৱল আৰু কেৱল ভাৰতীয় সম্ভৱ হ'ব, এই বিশ্বাস কিন্তু ৰাইজৰ মনত জন্মিছে, আৰু এই বিশ্বাস আৰু প্ৰত্যয়ৰ আধাৰতে কিন্তু ৰাইজে আমাৰ বিধানসভাটো ভোট দিব আৰু লোকসভাটো ভোট দিব কথাটো হৈছে আপোনালোকে আপোনালোকে অন্যান্য সংকীৰ্ণ ৰাজনৈতিক কথা এবাৰ কোনো সংকীৰ্ণ ৰাজনীতি আপোনালোকে অৰ্থাৎ আপোনালোকে বিদেশ নীতিক ঘৰুৱা ৰাজনীতি অংশ সম্পূৰ্ণ বিদেশ নীতি ঘৰুৱা ৰাজনীতি অংশ খুব কম সময়ত কথা কৈ গৈছো, বিশ্লেষণ কৰিলে বহুত দীঘলীয়া হ'ব, বহুত কাৰক আছে যিবিলাক কাৰক প্ৰথমটো প্ৰতিক্ৰিয়া ৰাইজে এবাৰ আমাক প্ৰথমটো প্ৰতিক্ৰিয়া আগতকৈ বেছি সমৰ্থন দিব বেছি সমৰ্থন দিব বেছি লোকসভাটো বেছিকৈ সমৰ্থন দিব আৰু কিন্তু আপোনালোকৰ প্ৰত্যাহ্বান পাঁচ ৰাজ্যৰ নিৰ্বাচনত কিন্তু প্ৰত্যাহ্বান আছে, কাৰণ এখনহে ৰাজ্য বিজেপি শাসিত, আনকেইখন ৰাজ্য কংগ্ৰেছ নতুবা এম এন এফ নতুবা টি আৰ এছৰ দখলত আছে, প্ৰত্যাহ্বান আপোনালোকৰ হাতত আছে আৰু আপুনি ক'লেই যে বিদেশ নীতিও ঘৰুৱা ৰাজনীতিৰ এটা অংশ হ'ব আৰু চৰকাৰখনৰ যি বিদেশ নীতি সেই বিদেশ নীতি ভোটাৰৰ সন্মুখত দাঙি ধৰাৰ প্ৰয়াস এই চৰকাৰখনে কৰিব। সুশান্ত, মই যিহেতু ৰাজনৈতিক নেতাসকলৰ পৰাই আলোচনাটো আৰম্ভ কৰিলোঁ, মই অৰাজনৈতিক ব্যক্তিসকলৰ ওচৰলৈ পিছত যাম, সুশান্ত আপোনাৰ প্ৰতিক্ৰিয়া ল'ম, কেনেদৰে প্ৰস্তুতি চলাইছে বা আপোনালোকেও পোষকতা কৰি আছে ইন কাষ্ট চেঞ্চাছৰ, গতিকে এই কাষ্ট চেঞ্চাছৰ বিষয়টোক কেনেদৰে বিশ্লেষণ কৰে, অৰ্থাৎ মণ্ডলৰ ৰাজনীতি এই যি ৰাজনীতি বিৰোধীয়ে কৰিছে সেই ৰাজনীতিক বহুতে বিশ্লেষকসকলে মণ্ডল 2.0 বুলি ক'ব বিচাৰে, গতিকে বিজেপিৰ হিন্দুত্বৰ আগ্ৰাসন প্ৰতিহত কৰিবলৈ সেই আপোনালোকৰ এই ৰাজনীতি নেকি? ধন্যবাদ। চাওক, আজি যি পাঁচখন ৰাজ্যৰ নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰিলে, এই পাঁচখন ৰাজ্যতে আমি আম আদমী পাৰ্টীয়ে ইতিমধ্যে আমাৰ নিজৰ যি সাংগঠনিক ভেটি শক্তিশালী কৰিবলৈ আমি সমৰ্থ হৈছোঁ আৰু আমি কাম কাজবোৰ কৰি গৈ আছোঁ, নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব নিশ্চিতভাৱে পাঁচখন ৰাজ্যতে প্ৰতিদ্বন্দ্বিতা কৰা হ'ব। এতিয়া চাওক, আমাৰ একেবাৰে স্পষ্ট আৰু মানে মূল কথাটোৱে হৈছে কামৰ ৰাজনীতি হ'ব লাগে। আমি সদায় বিচাৰোঁ যে যি দলেই নহওক, যদি কোনোবা এটা দলক জনতাই তাত শাসনত অধিষ্ঠিত কৰিছে সেই দলটোৱেও কাম কৰিব লাগে, আৰু সেই মানে সেইটো উদাহৰণ লৈ আমি দিল্লী আৰু পাঞ্জাবত ইতিমধ্যে কাম কৰি আছোঁ, জনতাই আমাক সমাদৰ জনাইছে, আমি ভাবিছোঁ আমি সেই একেখিনি কথাকে লৈ বা ৰাজ্যসমূহৰ সমস্যাবোৰক মানে লোকেল যিবোৰ আমাৰ প্ৰব্লেমছ সেই প্ৰব্লেমছবোৰ আমি লৈ পেলাই আমি জনতাৰ মাজলৈ আমি যাবলৈ চেষ্টা কৰিছোঁ আৰু গৈ আছোঁ। এতিয়া দ্বিতীয় কথাটো হৈছে এই পাঁচখন ৰাজ্যৰ ভিতৰত কিন্তু বৰ্তমান এখনতে বিজেপিৰ চৰকাৰ আছে, আৰু যিখনত বিজেপিৰ চৰকাৰ আছে মধ্যপ্ৰদেশ, আপোনালোকে যদি চাই যে চাৰিখনতো বিজেপি এতিয়া বিধ্বস্ত হৈ আছে আৰু যিখনত তেওঁলোকৰ বৰ্তমানো চৰকাৰ আছে সেইখনতো তেওঁলোকে এবাৰ সম্পূৰ্ণৰূপে বিধ্বস্ত হ'ব আৰু বিজেপি মধ্যপ্ৰদেশৰ পৰা নাম নিচান নাইকিয়া হ'ব। কিয় কিয় কাৰণটো বেলেগ বেলেগ উদাহৰণ নিদিওঁ, যদি মাত্ৰ এটা কাৰণেই কওঁ, চাওক ভাৰতীয় জনতা পাৰ্টীৰ তেওঁলোকৰ মূল এজেণ্ডাটোৱে হৈছে যে তেওঁলোকে জাত পাতৰ ৰাজনীতি কৰে, তেওঁলোকে ধৰ্মৰ ৰাজনীতি কৰে, তেওঁলোকে কামৰ প্ৰতি কেতিয়াও তেওঁলোকে বিশ্বাসী নহয়। উদাহৰণ হিচাপে মধ্যপ্ৰদেশতে আপোনালোকে সকলোৱে জানে অলপ দিনৰ আগতে এজন দলিত সম্প্ৰদায়ৰ যুৱকৰ মুখত ভাৰতীয় জনতা পাৰ্টীৰ নেতাই পেচাব কৰি দিছিল, আৰু এইটো এটা কিন্তু এবাৰ ডাঙৰ ইছ্যু হ'ব, সাংঘাতিক ইছ্যু হ'ব, কাৰণ দলিত সেই ইছ্যুটো লৈ ৰাইজৰ মাজলৈ নিশ্চিতভাৱে আমি বুলিয়েই নহয় প্ৰত্যেকজন ব্যক্তিয়ে এবাৰ ক্ষোভিত হৈ আছে, কেনে কি সাহসত আৰু কি কাৰণত কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ যে মানসিকতাটো এনেকুৱা ধৰণৰ সেই কথাটো আমি ভাৰতবৰ্ষৰ জনতাৰ আগত আমি মানে দাঙি ধৰিবলৈ আমি চেষ্টা কৰিছোঁ, আমি দাঙি ধৰিম আৰু প্ৰত্যেকজন মানুহে এতিয়া বুজি পাইছে। আৰু শেহতীয়া কথাটো হৈছে, মই জাষ্ট আৰু এটা ক'ব লাগিব, তেওঁলোকে উন্নয়নৰ কথা কৈছে, উন্নয়নৰ কাম কৰিবলৈ যদি এখন চৰকাৰে চিন্তা কৰিলে হয়, সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বা ভাৰতীয় জনতা পাৰ্টী যদি চিন্তা কৰিলেহেঁতেন তেতিয়াহ'লে 2 অক্টোবৰ তাৰিখে মহাৰাষ্ট্ৰত 31 মানুহৰ মৃত্যু হ'ব লগা নহ'লহেঁতেন, 2 অক্টোবৰত মহাৰাষ্ট্ৰত নন্দেৰ মহাৰাষ্ট্ৰত চিকিৎসাৰ বাবদ 31 মৰিল, তাৰ পিছত 3 অক্টোবৰত আকৌ চম্পাৱতী শিৱাজীনগৰত আকৌ 18 জনৰ মৃত্যু হ'ল, তেওঁলোকৰ চিকিৎসাৰ অভাৱ, তেওঁলোকৰ কাম কৰাৰ মনোভাৱৰ অভাৱ, গতিকে তেওঁলোকৰ এই মানে উন্নয়নৰ যি গ্ৰাফডাল ওপৰলৈ যোৱাৰ সলনি তললৈ গৈ তললৈ গৈ আছে, উচিত প্ৰত্যুত্তৰ মধ্যপ্ৰদেশত দিব বুলি আপুনি ক'ব বিচাৰে, কিন্তু সংক্ষেপত এটা এটা সংক্ষেপত আপোনাৰ পৰা উত্তৰ বিচাৰিম, দিল্লী আৰু পঞ্জাৱত আপোনালোকে পাঞ্জাৱত আপোনালোকে কাষ্ট চেঞ্চাছ বিচাৰে নিবিচাৰে সংক্ষেপত, একেবাৰে সংক্ষেপত মই ভূপেন বৰ্তমান কাষ্ট চেঞ্চাছটো আমি এতিয়া আমাৰ শীৰ্ষ নেতৃত্বই বিবেচনা কৰি আছে আৰু মানে আমি আমাৰ মূল এজেণ্ডাটোৱে হৈছে আমি কামৰ ৰাজনীতি কৰোঁ, আমি কাষ্টৰ কথা আমি প্ৰথম পিছত ক'ম, আমাৰ কাষ্টৰ কথা পিছত ক'ব হয়, কিন্তু যিটো এলায়েন্সৰ সৈতে আছে সেই এলায়েন্সৰ অন্যতম অংশীদাৰ কংগ্ৰেছে কিন্তু প্ৰতিখন সভাত প্ৰতিখন ৰাজনৈতিক বৈঠকত প্ৰতিখন আন বৈঠকতো কিন্তু কাষ্ট চেঞ্চাছৰ কথাটো উল্লেখ কৰি আছে, যদিও বা আপোনালোকে পাঁচ ৰাজ্যৰ নিৰ্বাচনত একেলগে প্ৰতিদ্বন্দ্বিতা নকৰে কিন্তু লোকসভা নিৰ্বাচনত সেই মহাজোঁটত আপোনালোক অংশীদাৰৰ একেলগে এক আসন এক প্ৰাৰ্থীৰ ফৰ্মুলাত একেলগে আগবঢ়াৰ পৰিকল্পনা কৰিছে, নহয় জানো? মই আহিম মই ভূপেন ভট্ট ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম, ভট্ট ডাঙৰীয়া আপুনি পাঁচ ৰাজ্যৰ
তারিখ ঘোষণা করা হল সেমি ফাইনেল বলে আমি কৈছোয়ে অবধারিত এখন ফাইনেলর আগত এখন সেমি ফাইনেল থাকিব আইসিসি ওয়ার্ল্ড কাপর ফাইনেল খনর আগত সেমি ফাইনেল খন থাকিব গতিকে আপুনি কেনেদরে চাই আপোনাৰ দৃষ্টিভঙ্গী কেনেকুৱা এই যে ফলাফল আমি ডিসেম্বরের 3 তারিখে পাম এই ফলাফলে 2024ত প্রভাব বিস্তার করিবনে হয় ধন্যবাদ আজিৰ পৰা আনুষ্ঠানিকভাৱে নিৰ্বাচন কাল আৰম্ভ হ'ব বুলি ক'ব পাৰি হয়তো এইটো প্ৰায় পাঁচ ছমাহ ধৰি চলিব এই কালটো আৰু আশা কৰা ধৰণে যে এটা এনেধৰণৰ হ'ল যে পাঁচখন ৰাজ্যৰ নিৰ্বাচনৰ দিন আজি ঘোষণা কৰা হৈছে আৰু আমাৰ একেবাৰে চুবুৰীয়া মিজোৰাম যদিও চল্লিছখন আসন কিন্তু মিজোৰামৰ ৰাজনীতিও যথেষ্ট জটিল আজিৰ তাৰিখত আপুনি এটা কথা কওক মোক এই কণ্ঠে সুধিব বিচাৰে মিজোৰামৰ কথা উল্লেখ কৰিলে মণিপুৰৰ যি গোষ্ঠীগত সংঘৰ্ষ কুকি আৰু মেটিসকলৰ মাজত এই সংঘৰ্ষৰ মিজোৰামৰ নিৰ্বাচনত প্ৰভাৱ পেলাবনে কিছু কিছু পেলাব কিন্তু মিজোৰামৰ হয়তো এম এন এফে গোটেই ইস্যুটো বেলেগ ফালে ঠাল খুৱাব পাৰে কিন্তু পিছলৈ তেওঁলোকে এন ডি এৰ কাষতে থাকিব যিটো মেঘালয়তো আমি দেখিবলৈ পাইছিলো ঠিক তেনেধৰণে গতিকে মই নাভাবো যে তাত এটা ইস্যুটো অকল এইটোকে লৈ তেওঁলোকে খেলিব তেওঁলোকে দ্বিতীয়তে ছত্তীশগড়ত দুটা ফেজত হ'ব বাকী আৰু বাকীবিলাকত এটা ফেজত হ'ব এই যিটো 3 ডিচেম্বৰত নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিব স্বাভাৱিকতে এই নিৰ্বাচনৰ ফলাফলৰ প্ৰভাৱ লোকসভাৰ নিৰ্বাচনলৈ থাকিব চৰ্চা থাকিব কিন্তু যোৱা যদি 2019ৰ নিৰ্বাচন দেখা যায় তেতিয়াহ'লে বিধানসভাৰ নিৰ্বাচনৰ ফলাফলৰ ডাইৰেক্ট প্ৰভাৱ কিন্তু লোকসভাত পৰাৰ আশা ৰাজস্থানত 28খন আসনে বিজেপি জয় কৰ্ণাটকত দেখিছোঁ আমি কৰ্ণাটক ৰাজস্থান সকলোতে গতিকে মই নাভাবোঁ প্ৰথম কথা দ্বিতীয় কথাটো হ'ল যে ইণ্ডিয়া যিটো এলায়েন্স বিৰোধী এলায়েন্স তেওঁলোকৰ কাৰণেও এইটো এটা অগ্নি পৰীক্ষা এই পাঁচখন নিৰ্বাচনৰ পাছত এই পাঁচখন ৰাজ্যৰ নিৰ্বাচনৰ পাছত ইণ্ডিয়া এলায়েন্সটো থাকিবই নে নাথাকে কিমান মজবুত হৈ থাকিব যদি মোৰ সম্ভাৱনাটো এনেধৰণৰ যদি থাকে একদম সাংঘাতিক মজবুত হৈয়ে থাকিব যদি নাথাকিবও পাৰে কাৰণ থাকিব বুলি ভাবিছে নে নাথাকিব বুলি ভাবিছে মোৰ সন্দেহ আছে নাথাকিব পাৰে মোৰ নাথাকিবও পাৰে কিহৰ কাৰণে যে এই পাঁচখন নিৰ্বাচনত আম আদমি পাৰ্টীও সুকীয়াকৈ কৰিব আকৌ দিল্লীৰ লোকসভা নিৰ্বাচনৰ কথাও আছে গতিকে আম আদমি পাৰ্টীয়ে কিন্তু নিজৰ ভৱিষ্যতৰ কথাটো তেওঁলোকে আগত ৰাখি এতিয়ালৈকে ৰাজনীতিটো তেওঁলোকে নিজৰ নীতিত আছে নিজৰ নীতিমতে কাম কৰি আছে আৰু তেওঁলোকে ইতিমধ্যে য'ত থিয় হৈছে কংগ্ৰেছ আৰু পাঞ্জাব আৰু নতুন দিল্লীত দিল্লীত এই দুখন কিন্তু কংগ্ৰেছক ৰিপ্লেচ কৰি তেওঁলোকে চৰকাৰ গঠন কৰিছে হয় গতিকে মই ভাবোঁ যে এই পাঁচখন ৰাজ্যৰ নিৰ্বাচন সকলোৰে বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ কেৱল বিজেপি বা কংগ্ৰেছ বুলিয়েই নহয় এই যিকেইটা ৰাজনৈতিক দল নতুনকৈ আৰম্ভ কৰিছে বা লোকসভা নিৰ্বাচনত তেওঁলোকে এটা আশা কৰি আছে এই সকলোৰে কাৰণে পাঁচখন ৰাজ্যৰ নিৰ্বাচন পাঁচখন ৰাজ্যৰ স্বাভাৱিকতে ৰাজনৈতিক দলসমূহৰ কাৰণে নিৰ্বাচন যথেষ্ট গুৰুত্বপূৰ্ণ আৰু আম আদমি পাৰ্টীৰ কাৰণে গুৰুত্বপূৰ্ণ কাৰণ টি এম চিৰ কাৰণে সিমান গুৰুত্বপূৰ্ণ নহ'ব পাৰে আম আদমি পাৰ্টীৰ কাৰণে গুৰুত্বপূৰ্ণ কাৰণ আম আদমি পাৰ্টীয়ে নিজৰ স্থিতি সবল কৰিছে এই ৰাজ্যসমূহত মই চাইদুল আপোনাৰ ওচৰলৈ যাম আপুনি কেনেদৰে বিশ্লেষণ কৰে মণিপুৰৰ প্ৰথমতে সুধো আপোনাক মিজোৰামৰ নিৰ্বাচনত মণিপুৰৰ গোষ্ঠীগত সংঘৰ্ষই প্ৰভাৱ বিস্তাৰ কৰিবনে এটা সম্ভাৱনা আছে কাৰণ আমি সেই সময়ত দেখিছোঁ যে মিজো আৰু মণিপুৰ এই মণিপুৰৰ মাজত যিটো সম্পৰ্ক এই ধৰণৰ কথা কিছু সেই সময়ত ওলাইছিলে এই কথাখিনি আমি নতুনকৈ পাতিব নোখোজোঁ যিহেতু এই এটা চেঞ্চিটিভ কথা কিন্তু আপুনি মাজে মাজে এটা কথা কৈ আছে মই শুনি ভালো পাইছোঁ ক্ৰিকেটৰ বিশ্বকাপ চলি আছে আপুনি ছেমি ফাইনেলৰ কথা কৈছে আৰু মই কৈছোঁ ফাইনেলৰ আগত ছেমি ফাইনেল থাকিব থাকিব এতিয়া এতিয়া আমি যদি লক্ষ্য কৰি চাওঁ সততে আমি দেখোঁ বিধানসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ ভোটৰ যিটো পেটাৰ্ণ মানে ভোট দিয়া যিটো ষ্ট্ৰাকচাৰ অলপ বেলেগ বেলেগ হয় কিন্তু আমি যদি সেই ক্ৰিকেটৰ লগত ৰিজাই পেলাই কওঁ যদি লোকসভা নিৰ্বাচনটো যদি আমি ধৰক ওৱান ডে বুলি ভাবোঁ তেতিয়া আমি কিন্তু এই নিৰ্বাচনটোক আমি টি টুৱেণ্টি বুলি ভাবিব লাগিব কাৰণ দিছ ইজ নট এ ডিফাৰেণ্ট বল গেম বেলেগ বেলেগ খেল নহয় খেলা ক্ৰিকেটেই কিন্তু হয়তো অলপমান তাৰ ফৰ্মেট বেলেগ বেলেগ এতিয়া এই নিৰ্বাচনটো আমি সততে লক্ষ্য কৰোঁ যে এই নিৰ্বাচনবিলাকৰ প্ৰত্যক্ষ প্ৰভাৱ আগতে যেনেকৈ হৈছিল তাৰ পিছৰ পৰ্যায়ত কিন্তু অলপ চেঞ্জ হৈছে 2014ৰ পিছত যদি আমি দেখে কিছুমান নিৰ্বাচনত কংগ্ৰেছ জিকিছে কিন্তু এম পি ইলেকশ্যনত আকৌ তাৰ যিটো ৰিজাল্ট বেলেগ হৈছে ভূপেন ভট্টাচাৰ্যই ক'লে যিধৰণে জি টুৱেণ্টি কনফাৰেন্সত অতি আত্মবিশ্বাসেৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিশ্বৰ বিভিন্ন নেতাসকলৰ লগত কথোপকথন কৰিলে বা ফটো অপৰচুনিটি দিলে বা সেই ফটোবোৰে শিৰোনাম দখল কৰিলে সেই নৰেন্দ্ৰ মোদীৰ বিদেশী ৰাষ্ট্ৰপ্ৰধানসমূহৰ সৈতে যিসমূহ ফটো বা যি ভিডিঅ' চাৰ্কুলেট হ'ল বহুলভাৱে সেইবোৰে ভোটাৰক প্ৰভাৱিত কৰিবনে চাওক এই বস্তুটো এইটো এটা ডিফাৰেণ্ট গেম এই নিৰ্বাচনটো অলপমান যিহেতু
আগৰ যিটো নিৰ্বাচন হৈ গৈছে সেইবিলাকত অলপ বেলেগ, কাৰণ এইবাৰ ইণ্ডিয়া ব্লকে কিন্তু অলপ খুব লাহে লাহে এই বস্তুটো তেওঁলোকে ষ্ট্ৰেটেজিকেলি আগবাঢ়িছে। বিজেপিৰ হিন্দুত্ব ৰাজনীতিৰ যিটো ৰাজনীতি তাৰ বিপক্ষে এইবাৰ আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে তাত এটা মণ্ডল ৰাজনীতিৰ কথা আহিছে। এনেকুৱা বিষয়টোত ক'ৰবাত এতিয়া এতিয়া এনেকুৱা এটা এটা বিজেপি হ'লেও এটা ট্ৰাই কৰিব যে হিন্দুৰ মাজত বিভাজন কৰি পেলাই এই নিৰ্বাচনটো মানে ইণ্ডিয়া ব্লকে খেলিব খুজিছে, এনেকুৱা ধৰণৰ বিষয়বিলাক আহিব। কিন্তু মই এটা কথা ক'ব খোজোঁ যে 2014 চনৰ পৰা 2019লৈকে বা তাৰ পিছৰ পৰ্যায়ত যিবিলাক নিৰ্বাচন হৈছে তাৰ কিন্তু অলপ ষ্ট্ৰাকচাৰ চেঞ্জ হৈছে। এতিয়া তেলেংগানা নিৰ্বাচন আছে বা তাৰ আগে আগে আমি দেখিছোঁ হিমাচল আৰু কৰ্ণাটকত বিজেপি হাৰিছে। এই যিটো বিজেপি হাৰা যিটো মমেণ্টাম তেওঁলোকে ষ্টাৰ্ট কৰিছিল এই নিৰ্বাচনত যদি তেওঁলোকে ছাকচেছ হ'ব নোৱাৰে সেই মমেণ্টামটো ভাঙি যাব, আৰু যদি এই চাহমাও যদি তেওঁলোকে 3-4 ষ্টেটত যদি জিকি যাব পাৰে মই ভাবোঁ গোটেই পলিটিকেল চিনিয়াৰ কিন্তু তিনি চাৰিখন ষ্টেট বুলি ক'লে ৰাজস্থানৰ যদি কথা কোৱা যায় ৰাজস্থানৰ এণ্টি ইনকামবেঞ্চি, ছত্তীশগড়ৰ এণ্টি ইনকামবেঞ্চি, আৰু যদি আপুনি তেলেংগানাৰ কথা কয় তেলেংগানাত কংগ্ৰেছৰ মাত্ৰ 6খন আসন, মধ্যপ্ৰদেশত প্ৰত্যাহ্বান কাৰণ মধ্যপ্ৰদেশত বিজেপিৰ চৰকাৰ আৰু মধ্যপ্ৰদেশৰ ষ্টাৰ কেম্পেইনাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গতিকে 3-4খন ৰাজ্যৰ কথা কৈছে, প্ৰত্যাহ্বান বহুত কিন্তু মধ্যপ্ৰদেশত অলপ সুবিধা এটা সুযোগ তেওঁলোকে ল'ব পাৰে, কাৰণ ইতিমধ্যে এটা এণ্টি ইনকামবেঞ্চি বিজেপিৰ এগেইনষ্টে আছে ফাৰ্ষ্ট কথা। দ্বিতীয় কথাটো হ'ল তাত আপোনাৰ বিজেপিৰ ভিতৰতে ভগৱান আৰম্ভ হৈছে সেই এটা কথা, সেই হিচাপত এটা সম্ভাৱনা এটা আছে মধ্যপ্ৰদেশত। লগত ৰাজস্থানত আপোনাৰ কি হৈছে, ৰাজস্থানত বিজেপিৰ মাজত যিটো মানে বিভাজন বা বিসম্বাদ আৰম্ভ হৈছে সেই বিসম্বাদটো আকৌ সেই বিসম্বাদটো আকৌ কংগ্ৰেছে যদি শচীন পাইলটক তেওঁলোকে যেনেকৈ এতিয়ালৈকে মেনেজ কৰি ৰাখিছে, যদি লাষ্ট টাইমলৈকে মেনেজ কৰি ৰাখিব পাৰে, যদি বহুত ধৰা ৰাজে যদি বহুত ধৰা ৰাজে কেম্পটোৱে যদি ডিপ্ৰাই হৈ থাকে তেতিয়া কিন্তু ইট উইল হেভ এ ভেৰি কিছু সময়ৰ পিছত কংগ্ৰেছৰ প্ৰতিনিধি আমাৰ সৈতে সংযুক্ত হ'ব। মই এই সময়ত ঋতুপৰ্ণ শৰ্মা আপোনাক এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ, বিশেষকৈ কাষ্ট চেঞ্চৰ কথা বিৰোধীয়ে কৈ আছে আৰু ৰাহুল গান্ধীৰ শ্লোগানটো হৈছে যিমান জনসংখ্যা সিমান সুবিধা, সিমান সাংবিধানিক সুবিধা, অৰ্থাৎ যিটনি আবাদী উতনি হক, আৰু সেই মৰ্মেই তেওঁ কাষ্ট চেঞ্চৰ দাবী কৰিছে। গতিকে এই যি শ্লোগান তেওঁৰ বা বহুতে ক'ব খোজে এই শ্লোগানৰ যোগেদি তেওঁ হিন্দু ভোটক ভাগ ভাগ কৰিব খুজিছে, এই জিতনি আবাদী উতনি হওক অসমৰ প্ৰেক্ষাপটত আপুনি কেনেদৰে বিশ্লেষণ কৰে বা এই শ্লোগানে বৈতৰণি পাৰ কৰাব পাৰিবনে বা কেনেদৰে চায়? মই এই কাষ্ট বিষয়টো মই নেভাবোঁ যে আজিৰ দিনত বৰ বেছিকৈ চৰ্চা কৰাৰ প্ৰয়োজনীয়তা আছে। এখন ৰাজ্যই তেওঁলোকে নিজৰ ৰাজনৈতিক মই সুবিধা লাভালাভ যি নকওঁ কিয় তেওঁলোকে কাষ্ট চেঞ্চাছ কৰালে তাৰপৰা গম পালে কোন ক'ত কিমান কি আছে, আৰু ইতিমধ্যে আমাৰ ইয়াতো কাষ্ট চেঞ্চাছ হৈছে নোহোৱা নহয়, 31 চনৰ সুদীৰ্ঘ এই 23 চনলৈকে সুদীৰ্ঘ কালচোৱাত বেছিভাগ সময় কংগ্ৰেছ শাসনত থকাৰ পিছতো তেওঁলোকে কেতিয়াও কাষ্ট চেঞ্চাছ কিন্তু কৰাৰ সাহস গোটাব নোৱাৰিলে। আৰু সংবিধান গ্ৰহণ কৰাৰ পিছ মুহূৰ্তত যেতিয়া সংবিধান সভাৰ বিভিন্ন পৰ্যায়ত যেতিয়া আলোচনা বিলোচনা চলিছিল পৰৱৰ্তী সময়ত ভীমৰাও আম্বেদকাৰদেৱে মানে তেওঁ স্পষ্টকৈ উল্লেখ কৰা আছে যে ভাৰতবৰ্ষত অন্ততঃ কাষ্টৰ আধাৰত আৰু কোনো ধৰণৰ এই ধৰণৰ মানে চেঞ্চাছৰ প্ৰয়োজনীয়তা নাই, ভাষাৰ ভিত্তিত চেঞ্চাছৰ প্ৰয়োজনীয়তা নাই বুলি কংগ্ৰেছৰ বিয়াগুম নেতাই সেই সময়ত তেওঁলোকে লিপিবদ্ধ কৰি থোৱা দস্তাবেজ এতিয়াও মজুত আছে। গতিকে আজি কংগ্ৰেছে যদি কাষ্ট চেঞ্চাছৰ যদি পোষকতা কৰে তাৰপৰা বুজিব লাগিব কেৱল আৰু কেৱল ৰাজনৈতিক লাভালাভৰ বাবে, ক্ষুদ্ৰ ৰাজনৈতিক লাভালাভৰ বাবে তেওঁলোকে গোটেই ভাৰতবৰ্ষৰ যিটো আমাৰ আপুনি নিবিচাৰেনে অসমত কিমান ব্ৰাহ্মীণ আছে, কিমান কলিতা আছে, কিমান কায়স্থ আছে, কিমান আহোম আছে, কিমান মটক আছে, কিমান মৰাণ আছে, এইটো জানিবলৈ চৰকাৰী আঁচনিৰ সদব্যৱহাৰ হওক, চৰকাৰী আঁচনিৰ মানে লাভালাভ হিতাধিকাৰী বুলি কওঁ বা যিয়ে নকওঁ প্ৰাপ্যসকলে পাওক, তাৰ বাবে হয়তো এনে বহু আঁচনি যেতিয়া আমি হেৰি কৰোঁ এক্সিকিউট কৰোঁ তেতিয়া জনাটো কেতিয়াবা প্ৰয়োজন হৈ পৰে, সেইটো এটা সুকীয়া বিষয়। কিন্তু সবতকৈ ডাঙৰ বিষয় হ'ল যি ধৰণৰ ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰত্যেকটো আঁচনি আৰু তাৰ ব্যৱহাৰ সৰ্বব্যাপী আৰু সৰ্বস্পৰ্শী কৰি তোলাৰ কাৰণে আমি চেষ্টা কৰোঁ। আমাৰ যিটো মূল তত্ত্ব অন্ত্যোদয় সমাজৰ একেবাৰে শেষৰজন ব্যক্তিৰ উত্থানৰ ক্ষেত্ৰত এখন চৰকাৰে কৰিবলগীয়া প্ৰত্যেকটো কামে আমি কৰিম, গতিকে সমাজৰ শেষৰজন ব্যক্তি কেৱল কাষ্ট বিশেষ যে তেওঁ হ'ব তেনেকুৱা নহয়, সেইকাৰণে আমি ইকনমিক বেকৱাৰ্ড পাইছেনে তেওঁ পাইছেনে বা সেই গোটেই প্ৰক্ৰিয়া এতিয়া আপুনি মই কওঁ পাইছেনে অৰ্থ আপুনি চাব ভাৰতীয় জনতা পাৰ্টীৰ আপুনি প্ৰত্যেকটো আঁচনি এতিয়া আপুনি এটা এটাকৈ বিশ্লেষণ কৰক, মই বহু বেছি কথা নকওঁ, কৃষক সন্মান নিধিয়ে হওক বা কোভিডৰ কালৰ পৰা আজিলৈকে পাই হওক 80 কোটি ভাৰতীয় 35 কিলোকে চাউলৰ কথাই হওক, মই কৈছোঁ যেতিয়া যেতিয়া এই ধৰণৰ আমাৰ সাধাৰণ খাতি কোৱা
জনতা বিপদত পৰিছে সেই মুহূৰ্তত এইখন চৰকাৰে সেই শ্ৰেণীৰ ব্যক্তিজন যাতে সেই শ্ৰেণীৰ ব্যক্তি লাগে গেছেই হওক তেওঁলোকে লাগে বিজুলী বাতি হওক তেওঁলোকৰ শিক্ষাই হওক তেওঁলোকৰ খেতিয়কসকলৰ অন্যান্য সা সুবিধা নহওক কিয় সমাজৰ সেই শেষৰজন ব্যক্তি উত্থানৰ বাবে এইখন চৰকাৰে প্ৰত্যেকটো আঁচনি প্ৰত্যেকটো কাম কৰি আহিছে যেতিয়াই প্ৰয়োজন হৈছে সেই স্তৰৰ ব্যক্তিৰ উত্থানটো অন্য ধৰণে চোৱাৰো এক অৱকাশ আছে সেই অন্য ধৰণে বিশ্লেষণ কৰাৰ অৱকাশ আছে কোনোবা দৰিদ্ৰজনক সমাজৰ অন্তিমজন ব্যক্তিক হিতাধিকাৰী আঁচনিৰ যোগেদি বিজেপিয়ে সহায় কৰিছে কিন্তু সেই ব্যক্তিজনক তেওঁৰ সেই পৰ্যায়ৰ পৰা উঠাই আনি যিটো আপৱাৰ্ড ছ'চিয়েল মবিলিটি বুলি কয় সেই আপৱাৰ্ড ছ'চিয়েল মবিলিটিত আন এক পৰ্যায়লৈ বা উচ্চ পৰ্যায়লৈ লৈ অনাৰ ক্ষেত্ৰত চাগৈ কিছু আনতকৈ বেছি পিছপৰা লোকজনক আনতকৈ বেছি সুবিধাৰ বা এটা লিফ্টৰ প্ৰয়োজন হয় যাক আমি সংৰক্ষণ বুলি কওঁ আৰু এই সংৰক্ষণ সংৰক্ষণ সুনিশ্চিত কৰিব এনেকুৱা কথা নহয় এতিয়া আপুনি চাব আলোচনা কৰিব ক্ৰিমিলিয়াৰৰ কথাটো কিন্তু কোনো আমি নকওঁ ক্ৰিমিলিয়াৰ হয় ক্ৰিমিলিয়াৰ প্ৰযোজ্য অভিষেক ক্ৰিমিলিয়াৰ প্ৰযোজ্য হয় কি কৈছো এতিয়া সেইবিলাক লৈ বিশ্লেষণ কৰাৰ প্ৰয়োজন আছে কাৰণ এটা সময়ততো আমি ঠিক আছে কাষ্ট এই গোটেই ব্যৱস্থাটো যেতিয়া প্ৰৱৰ্তন হৈছিল তেতিয়াই কোৱা গৈছিল যে এইটো যেতিয়ালৈকে প্ৰয়োজন হ'ব তেতিয়ালৈকে থাকিব এইটো চিৰস্থায়ী কৰি এই ব্যৱস্থাটো প্ৰৱৰ্তন কেতিয়াও হোৱা নাছিল এতিয়া ৰাজনীতিকৰণ কৰিবলৈ গৈ বিভিন্ন দলে যদি সময়ে সময়ে দেশৰ স্বাৰ্থক জলাঞ্জলি দি দেশৰ যিটো এটা আমাৰ যিটো নিজৰ পৰিকাঠামো সেইটোক যদি জলাঞ্জলি দি আমি কেৱল যদি ৰাজনৈতিকভাৱে কাষ্টৰ কথাটো ক'বলৈ আৰম্ভ কৰোঁ তেতিয়াহ'লে সেইটো বৰ দেশৰ স্বাৰ্থ বৰ বেছি মানে ভাগ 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 হিন্দু সমাজখনক আমাৰ সমাজখনক ভাগ ভাগ কৰাৰ এটা পৰিকল্পনা আৰু যিটো পৰিকল্পনা কংগ্ৰেছে কৰিছে বুলি আমাৰ বিজেপিৰ মুখপাত্ৰজনে অভিযোগ উত্থাপন কৰিছে মই আপোনাৰ ওচৰলৈ যাম আপে যিহেতু তেওঁলোকে কামৰ ৰাজনীতি কৰাৰ কথা কৈছে আপে কামৰ ৰাজনীতি কৰাৰ কথা কৈছে আৰু বৰ্তমান তেওঁলোকৰ কনচেনচাছত কোনো ধৰণৰ স্পষ্ট নীতি নাই গতিকে যদি ইণ্ডিয়াৰ কথা ক'বলৈ যাওঁ ইণ্ডিয়া মহাজোঁটে এইবাৰ যি তেওঁলোকে ফৰ্মুলা উলিয়াইছিলে এক সমষ্টি এজন প্ৰাৰ্থী সেই ফৰ্মুলা প্ৰযোজ্য বা ৰূপায়ণ নকৰে তাৰ পৰিৱৰ্তে প্ৰতিখন ৰাজ্যত তেওঁলোকে নিৰ্বাচন অৱতীৰ্ণ হ'ব নহয় জানো নহয় চাওক যিটো এলায়েন্স হৈছে বিৰোধী ঐক্যমঞ্চৰ এলায়েন্সটো কিন্তু বিধানসভা নিৰ্বাচনক উদ্দেশ্য কৰি এতিয়ালৈকে হোৱা নাই কেৱলমাত্ৰ লোকসভা নিৰ্বাচনৰ কথা বতৰাবোৰ চলি আছে আৰু মই ভাবোঁ যে এটা দল বা এটা পাৰ্টী শক্তিশালী হৈ থাকিবৰ কাৰণে বিধানসভাত তেওঁলোকে নিজাববীয়াকৈ তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিবই লাগিব আৰু এনেকৈ প্ৰতিটো দলে প্ৰতিদ্বন্দ্বিতা কৰিব আৰু এইটো কথাও নিশ্চিত যে ভিতৰি বা বুজাবুজি মানে এটা আণ্ডাৰষ্টেণ্ডিং থাকিব য'ত শক্তিশালী বিজেপি পাৰ্টী থাকিব তাত আমি বুজাবুজিৰ মাজেৰে আমাৰ ইণ্ডিয়া এলায়েন্সৰ গোটেইসমূহ দলে নিৰ্বাচন খেলিব বুলি এই কথাটো স্পষ্ট হৈছে এতিয়া দ্বিতীয় কথাটো হৈছে বিজেপিৰ ফালৰ পৰা বাৰে বাৰে কৈ থকা হৈছে যে তেওঁলোকৰ দিনত উন্নয়ন হৈছে আৰু তেওঁলোকৰ দিনত কৰাপশ্যন নাইকিয়া হৈছে কৰাপশ্যনৰ কথাটো যদি ক'বলৈ যাওঁ তেতিয়াহ'লে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছিল যে তেওঁ এনে এজন ব্যক্তি যিজন ব্যক্তিৰ কাষত কোনো কৰাপ্টেড মানুহ বা দুৰ্নীতি কৰা মানুহ বহি থাকিব নোৱাৰে তেওঁৰ গাৰ উষ্ণতাই সেই মানুহজনক ধ্বংস কৰি পেলাব বা বহি থকাৰ সেই মানে সুযোগখিনি নিদিব কিন্তু আজি চাওক আপুনি তেওঁৰ আগে পাছে হুঁৱে বাৱে বহি থকা মানুহখিনিতো গোটেইখিনি কৰাপ্টেড মানুহ আমি যদি নাম ক'বলৈ যাওঁ তেওঁ নিজে নাম দিছিলে NCP নেশ্যনেল কৰাপ্ট পাৰ্টি নেশ্যনেল কৰাপ্ট পাৰ্টি বুলি তেওঁ নাম দিছিলে সেই দলটোৰে এজন মূল ব্যক্তিক আনি তেওঁলোকে আজি উপমুখ্য পাতি পাতিলে তেওঁলোকে তেনেধৰণৰ কামবোৰ কৰিছে তাৰপিছতে যদি আমি ক'বলৈ যাওঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী তেওঁৰ বিৰুদ্ধে বিজেপি দলে যেতিয়া শাসনলৈ অহা নাছিল তেতিয়া কৈছিলে কাৰ্পেটৰ তলৰ পৰা তেওঁলোকে ফাইল উলিয়াই আনিব ভাৱনা গগৈ মানে নাৰায়ণ ৰাণে এনেকে বহুত কেইজন নেতা আছে শুভেন্দু অধিকাৰী বহুত কেইজন নেতা আছে গোটেইকেইজন এতিয়া বিজেপিৰ তেওঁলোকৰ মানে মূল ব্যক্তি হৈছে শীৰ্ষ নেতা হৈছে গতিকে এই যে কৰাপশ্যন ছিষ্টেমটো ভাৰতীয় জনতা পাৰ্টীৰ দিনত অধিক হৈছে এইটো এটা মূল ইছ্যু হ'ব আৰু কিন্তু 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 সুশান্ত মোৰ কথাটো হৈছে আপুনি ভাৰতীয় জনতা পাৰ্টীক অভিযোগ উত্থাপন কৰিছে দুৰ্নীতিৰ কিন্তু সেই নেৰেটিভটো আপোনালোকে ৰাইজৰ মাজলৈ লৈ যাবলৈ সামৰ্থ হ'বনে কাৰণ ইতিমধ্যে বিজেপিয়ে অহৰহ চেষ্টা কৰি আছে আম আদমী পাৰ্টীৰ একাধিক নেতা আজিৰ তাৰিখত জেলৰ ভিতৰত গতিকে বিজেপিয়ে বিভিন্ন সময়ত আপৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ উত্থাপন কৰি আছে আপুনি অভিযোগ উত্থাপন কৰিছে বিজেপিৰ বিৰুদ্ধে দুৰ্নীতিৰ কিন্তু সেই নেৰেটিভটো কেৱল অভিযোগে উত্থাপন কৰা নাই ৰাজনীতিত অভিযোগ প্ৰতি অভিযোগ থাকে আমি কেৱল অভিযোগে উত্থাপন কৰা নাই যথেষ্ট তথ্য প্ৰমাণ থকাৰ বাবে আজিও সত্যেন্দ্ৰ জৈন মনোজ সিসোদিয়া আজিও কাৰাগাৰৰ পিছত চাওক বেইল বিজেপিয়ে নিদিয়ে বেইল আইনে দিয়ে বিজেপিয়ে কিন্তু দীৰ্ঘকালীন ভাবে জেলৰ পিছত থাকিব নে নাথাকিব সেইটো সিদ্ধান্ত ল'ব কোনে গতিকে ন্যায়ালয়ে যিহেতু যথেষ্ট তথ্য প্ৰমাণ আছে বুলি ভাবি লৈছে বাবেহে আছে বাবে মনোজ সিসোদিয়া সত্যেন্দ্ৰ জৈন এতিয়াও কাৰাগাৰৰ আৰু সঞ্জয় সিং ডাঙৰীয়া মনোজ সিসোদিয়া জেললৈ গৈছিল তেতিয়া এনেকুৱা ধৰণৰ ধাৰণা যদি আমি বাই আৰ্গুমেণ্ট চাওঁ ঋতুবৰণ শৰ্মা ডাঙৰীয়া কথাটো ৰাইট
কিন্তু অপজিশনে কিন্তু চামাও ইডি চিবিআই এই ধৰণৰ যিবিলাক ইনষ্টিটিউচন আছে অপব্যৱহাৰ কৰিছে অপব্যৱহাৰ কৰিছে বুলি এটা কিন্তু নেৰেটিভ লাই লাই দিবলৈ ট্ৰাই কৰিছে আৰু সেইটো ক'ৰবাত কিছু কিন্তু নিবলৈ অলপ সক্ষম হোৱা যেন লাগে মানে আজি আম আদমি পাৰ্টিৰ প্ৰত্যেকজন নেতাৰ পৰা আমাৰ একেবাৰে মানে কৰ্মীলৈকে সকলোৱে এটা কথা ক'ব পাৰে আৰু আৰু একদম অন্তৰৰ পৰা ভাৰতীয় জনতা পাৰ্টি আৰু ইডি চিবিআইক আমি আজি এটা কথা কৈছো যে আপোনালোকৰ ওচৰত যদি এনে কিবা তথ্য আছে আপোনালোকৰ ওচৰত যদি এনে কিবা প্ৰমাণ আছে আপোনালোকে আদালতৰ ওচৰত দিয়ক আপোনালোকৰ ভাৰতীয় জনতা পাৰ্টি আৰু প্ৰধানমন্ত্ৰী স্তৰৰ পৰা আপোনালোকে বাৰে বাৰে প্ৰেচাৰ কৰি পেলাই তিনিজনকৈ আমাৰ শীৰ্ষ নেতাক আপোনালোকে জেলত আবদ্ধ কৰি ৰাখিছে আদালতত কৈছে যোৱা কালি পৰহি আদালতত কৈছে যে দুই মিনিটতো আমাৰ মনীষ সিসোদিয়া ডাঙৰীয়াৰ যিটো কেছ যেতিয়া ক্ৰছ এক্সামিনেশ্যন হ'ব তেতিয়া দুই মিনিটত আপোনালোকৰ কেছটো উফৰি যাব সুপ্ৰিম কোৰ্টে আপোনালোকক কথা শুনাইছে তাৰ উপৰি আপোনালোকে কৈছে কৰাপচন হৈছে কিবা হৈছে আজি আপোনালোকে এক টকা আপোনালোকে হাজাৰটা আপোনালোকে মানে ইনকোৱাৰী কৰিলে কিন্তু এক টকা আপোনালোকে দিবলৈ সক্ষম হোৱা নাই যে ক'ৰবাত এক টকা কেলেংকাৰী হৈছে ক'ৰবাত দুৰ্নীতি হৈছে গতিকে আপোনালোকে মাত্ৰ ৰাজনৈতিক যি আপোনালোকৰ ক্ষমতা দলৰ নেতাৰ দৰে ব্যৱহাৰ কৰিছে সুপ্ৰিম কোৰ্টে কৈছিলে প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং এক্টৰ অধীনত মনীষ সিসোদিয়া গ্ৰেপ্তাৰ কৰা হৈছে সুপ্ৰিম কোৰ্টে বিচাৰিছে মানি ট্ৰেইলটো মনীষ সিসোদিয়াই কাৰোবাৰ পৰা মানি সংগ্ৰহ কৰিছে সেই পইচা কাৰোবাৰ পৰা পইচা লৈছে সেই পইচা কাৰোবাক দিছে কাৰোবাক দিছে সেই ট্ৰেইলটো সুপ্ৰিম কোৰ্টে বিচাৰিছিল কাৰণ প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং এক্টৰ এটা দফা তিনিৰ অধীনত সেই ট্ৰেইলটো কোৰ্টত কোৰ্ট অফ লত সেই ট্ৰেইলটো প্ৰমাণ কৰিব লাগিব তেতিয়াহে দোষী সাব্যস্ত হ'ব এটা বিৰতি ল'ম বিৰতিৰ পিছত কিন্তু আমি কথা পাতি আছিলোঁ পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ সেই নিৰ্বাচনে লোকসভা নিৰ্বাচনত কিমান কেনেকৈ প্ৰভাৱ বিস্তাৰ কৰিব ভূপেন ভট্ট ডাঙৰীয়াৰ ওচৰলৈ যাম কংগ্ৰেছৰ প্ৰতিনিধি আমাৰ সৈতে সংযুক্ত হ'ব কিন্তু এই মুহূৰ্তত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি